মোৰ নাম কলিতানী বৰুৱা, মোৰ ঘৰ চাবুৱাত। ঈশ্বৰৰ প্ৰশংসা হওক আৰু গুৰুজনকে মই প্ৰণাম জনাইছোঁ। নামঘৰলৈ অহাৰ আগৰে পৰা মোৰ মাহেকীয়া পেট বিষ হৈছিল আৰু প্ৰথমবাৰ মই আহিছিলোঁ জানুৱাৰী মাহত। আৰু ইয়ালৈ অহাৰ পিছৰে পৰা মই যেতিয়া প্ৰাৰ্থনা কৰিলোঁ তেতিয়া মোৰ পেট বিষো নোহোৱা হ'ল। সেয়েহে মই প্ৰভুৰ ওচৰত ধন্যবাদ জনাইছোঁ। ইয়ালৈ মই এতিয়ালৈকে দুবাৰ আহিছোঁ আৰু এয়াই মোৰ সাক্ষী আছিল। ধন্যবাদ। আপোনাৰ নামটো? মোৰ নাম গোলাপী গগৈ, মই চাবুৱাৰ পৰা আহিছোঁ। মোৰ মানুহজন মানে মদ খাইছিলে, তাৰপৰা মই তেওঁ মানে প্ৰায় কওঁ মোৰ দেখাব স্বাস্থ্য বেয়া হৈছে বুলি, মানে এদিনো নেৰেই। তাৰপৰা ইয়ালৈ অহাৰ পিছত মই প্ৰাৰ্থনা কৰিলোঁ, তেওঁ ইয়াৰ পৰা কথাখিনি ক'লোঁ। তেওঁ তাৰপৰা আজি ডেৰ মাহ হ'ল মদ নাই খোৱা। তাৰপাছত তেওঁ ভৰিত কাটিছিলে আজি 11 ফেব্ৰুৱাৰী, তাৰপৰা মানে ডেৰ বহুত গ'ল। তাৰপিছত ভৰি হস্পিটেলৰ পৰা আহি পেলাই ভৰি দুইখন ফুৰি গ'ল, এখনতো ফুৰিছে, দুইখনে ফুৰি গ'ল। তাৰপিছত মই এতিয়া দুসপ্তাহ হ'ল তেওঁ ভৰি আহিছিলে, ইয়াৰ পৰা অহা যোৱাৰ পাছত তেওঁ ভৰিখন লাহে লাহে জামৰিছে, মানে এতিয়া অলপ বাকী আছে। আৰু তেওঁৰ আগৰো অলপ বেমাৰ আছে, সেইখিনিও ভগৱানে ভাল কৰক, পিছত সংসাৰ হওক। সেইখিনি কোটি কোটি ধন্যবাদ জনাইছোঁ। ঈশ্বৰ প্ৰশংসা হওক। মোৰ নাম মন্দিৰ মহন্ত, মই গোলাঘাটৰ পৰা আহিছোঁ। আমি আহিছোঁ এই জানুৱাৰীত আহিছিলোঁ প্ৰথম। আমি ছোৱালীজনীৰ মানে অসুখৰ কাৰণে আহিছিলোঁ, তাই সুস্থ হ'বৰ কাৰণে। 4 বছৰ তাই মানে বাহিৰত বহুত ডক্টৰ দেখুৱালোঁ আৰু অসমতো বহুত হেৰি কৰিলোঁ, কৰিও তাই সুস্থ, সম্পূৰ্ণ সুস্থ হোৱা নাই। তাৰপৰা ইউটিউবত ইয়াৰ কথা শুনিলোঁ, শুনি বিশ্বাসেৰে আহিলোঁ। আহি পেলাই ইয়াৰ পৰা ইয়ালৈ অহাৰ দুদিনমানৰ আগত তাইৰ খুব লেট্ৰিন হৈছিলে। লেট্ৰিন হওঁতে ভাবিলোঁ তাই কেনেকৈ যাব, তথাপিতো বিশ্বাসত ভাবিলোঁ যে আহিব পাৰিব। প্ৰভুৰ যেতিয়া হেৰি কৰিছোঁ, আহোঁতে কোনো প্ৰব্লেম নহ'লে। যিজনী ছোৱালীয়ে ডেইলি 3-4-5 বাৰ লেট্ৰিন কৰে বা খালী লেট্ৰিন কৰে, ইয়ালৈ অহাৰ দিনা তাই এবাৰো লেট্ৰিন কৰা নাই। তাৰপিছত গ'লোঁ, যোৱাৰ পিছতো তাই লেট্ৰিন হৈয়ে আছিলে। তাৰপিছতে তাইৰ পৰীক্ষা আছিলে 8 ফেব্ৰুৱাৰীৰ পৰা তাইৰ পৰীক্ষা আছিলে। তাৰ দুদিনমানৰ আগৰ পৰা তাই মানে একদম নাইটো ওচৰতে বিষায় আৰু বিষালে মানে তাই থাকিব নোৱাৰে। মই ভাবিলোঁ তাই এনেকৈ কেনেকৈ পৰীক্ষা দিবগৈ। তাৰপিছতে উপায় নাই, 7 তাৰিখৰ দিনা দীপেন গগৈ দাদাৰ হেৰিয়ত ফোন কৰিলোঁ, কৰি পেলাই ক'লোঁ যে মোৰ ছোৱালীজনী এনেকুৱা হৈছে, আজি তাইক খুব বেছি মানে গা বেয়া, কিন্তু কাইলৈ তাইৰ পৰীক্ষা আছে, আপোনালোকে তাইক মানে তাই লৈ প্ৰাৰ্থনা কৰকচোন। তেতিয়া তেওঁ ক'লে যে আমাৰ ইয়াতো অকল প্ৰাৰ্থনা কৰে, আপুনি বিশ্বাস কৰক আৰু তাইক কৰক, তাত মই মানে প্ৰাৰ্থনা কৰিম। কি হ'ল নাজানো, সেইদিনা তাই তেতিয়াৰ পিছৰ পৰা লাহে লাহে ভাল হ'ল। তাই ৰাতি শুলে, পিছদিনা ৰাতিপুৱা উঠি গৈছে, মা মোক গা ধুৱাই দিয়ে, মই পৰীক্ষা দিওঁগৈ। তাৰপৰা তাই 8 দিন ধুনীয়াকৈ পৰীক্ষা দিব পাৰিলে আৰু এতিয়াৰ কোনো সমস্যা নাই তাইৰ লেট্ৰিনৰ। তাৰপাছতে তাইৰ নাকটো খুচৰি থাকে, নাকৰ পৰা অনুভৱতে মানে নাক খুচৰি থাকিলে তেজ সৰহকৈ ওলায়। যেতিয়া তেজ ওলায়, তেজ ওলোৱা দেখিলে মোৰ খুব হেৰি হয়, আৰু মই তেতিয়া তাইক নাকৰ ওপৰত অকণমান তেল লগাই দিয়াচোন বুলি কওঁ। তাই তেল লগাই দিয়াৰ পিছতে তাইৰ নাকৰ হেৰি আজি এতিয়া নাই, তেতিয়াই অলপ দিন আছিলে, এতিয়া ভাল হ'ল। কিন্তু তাইৰ প্ৰধান সমস্যাটো প্ৰস্ৰাৱৰ সমস্যা আছিলে, সেইটো তাইৰ সম্পূৰ্ণ সুস্থ হোৱা নাই। আৰু সেইটো বিশ্বাস কৰিছোঁ, ইমানখিনি আৰোগ্য কৰিছে যে প্ৰভুৱে আৰোগ্য কৰিব। আৰু সেয়াই, সেইখিনিয়ে আছিলে আৰু। ধন্যবাদ। আপোনাৰ নামটো? মোৰ নাম অৰিন ফুকন, মই প্ৰকৃতি চাৰিআলিৰ পৰা আহিছোঁ। মোৰ সমস্যা বহুত আছিলে, প্ৰথম অৱস্থা সুখেৰে দিনবিলাক গৈছিলে। যেতিয়াই ৰিটায়াৰ হৈ গ'লোঁ তেতিয়া চৈতান লাগিলে, ল'ৰা ছোৱালীকেইটা কোনোবাই জানি কৰি পহলা কৰিলে আৰু বাইবেল ইয়াৰ পৰা নিছিলে, যিখন সেইখন পালি দিলে। মই সেইফালৰ পৰা মই ক্ষমা বিচাৰিছোঁ ছোৱালীজনী, আৰু ল'ৰাটো মানে অসতি কৰি থাকে, মাকক মাৰে আৰু বহুত কিবা কিবি অনিষ্ট কৰিলে, ঘৰৰ দুৱাৰ ভাঙি মানে বস্তু 1,00,000 টকা বস্তু মানে হেক কৰি দিলে। আৰু মই প্ৰথমতে আহি পাটনা গৃহলৈ 5,000 টকা দান দিম বুলি ভাবিছিলোঁ, আজি দিছোঁ। আৰু মই ইয়ালৈ আহি মানে মোৰ চাদা খোৱা আৰু এইবিলাক বস্তু খোৱা ঘৰ পাত ইয়ালৈ কেইবাৰ আহিলে? ইয়ালৈ 4 বাৰ আহিলোঁ ইয়ালৈ। চকুৰ মোৰ অসুখ আছে, তন্দুৰি দেখোঁ, আৰু মোৰ বিশ্বাস আছে এইটো ভগৱানে ভাল কৰিব। ঠিক আছে, আমি ঈশ্বৰক ধন্যবাদ। ঈশ্বৰ প্ৰশংসা হওক। মোৰ নাম
নাম হৈছে প্ৰান্তিক বৰা ঘৰ গুৱাহাটী কৰি আছিলোঁ বৰ্তমান সৰু ক্ষেত্ৰ দিবলৈ আহিছোঁ আচলতে সমস্যাটোৰ বাবে প্ৰাৰ্থনা কৰিহে আছোঁ আমি আজি আমি এমাহমান হৈছে আমি প্ৰাৰ্থনা গৃহলৈ অহা আমাৰ গুৱাহাটী প্ৰাৰ্থনা গৃহলৈ অহা আমি কাৰণ দেওবাৰে দেওবাৰে আৰম্ভ কৰিছোঁ আৰু ঈশ্বৰৰ প্ৰতি বিশ্বাসটো একেবাৰে খুব খেলি মেলি ধৰণৰ আছিলে একেবাৰে নাইকিয়া ধৰণে আছিলে এতিয়া লাহে লাহে প্ৰাৰ্থনা গৃহলৈ অহাৰ পৰা আমি বিশ্বাসটো ভাঙিছে আৰু বহুত গাঢ়কে জমিছে কাৰণ মই বহু বেয়া বস্তু সেৱন কৰিছিলোঁ মই বিশেষকৈ বস্তুবোৰ মই একেবাৰে এতিয়া ঈশ্বৰে মোক শক্তি দিছে সেইবোৰ একেবাৰে খাব নোৱাৰে কাৰণ হেৰি কৰিব পাৰে আৰু তদুপৰি মোৰ পৰিবাৰৰ ক্ষেত্ৰতো মই কিছুমান সময় আছে তেওঁ মানে মাহেকীয়া দুখ কৰোচা হৈছে সেইটো তেওঁ ধৰিবলৈ পাৰোঁ কিছুদিনৰ পৰা ভাল হ'বলৈ ধৰিছে আৰু আছে সৰু আচিনা এটা আছিলে তেওঁ সেয়া উপক্ৰম হ'ল এই সৰু সৰু ক্ষেত্ৰকে নাম কৈছে আৰু আমি আশাবাদী ঈশ্বৰৰ নাম হেৰি কৰিব হ'ব ঈশ্বৰত লাগি থাকিব ঈশ্বৰ সদায় একেবাৰে কৰিব দেই।